আজি অন্ত পৰিব বিমান ৰয় আৰক্ষীৰ ম্যাদ আৰু যিহেতু আজি আদালতত হাজিৰ কৰো হ'ব বিমান ৰয়ক চাৰিদিনৰ জিম্মাত বৰখাস্ত হোৱা বিষয়াগৰাকীক ৰখা হৈছিল আৰু আজি পুনৰ আৰক্ষীয়ে জিম্মাত লোৱাৰ সম্ভাৱনা আছে। ঘগ্ৰাপাৰ থানাৰ কু কাণ্ডৰ খলনায়ক আছিল বিমান ৰয়। থানাতে কিশোৰীক যৌন আতিশায্য চলোৱাৰ অভিযোগ উঠিছিলে। এইগৰাকী বৰখাস্ত হোৱা অচিৰ বিৰুদ্ধে বৃহস্পতিবাৰে গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হৈছিলে বিমানক, যিটো অচেতন অৱস্থাত উদ্ধাৰ কৰা হৈছিলে আৰু নিশালৈ বিমান ৰয়ক চমজি লৈছিল নলবাৰী আৰক্ষী আৰু তাৰ পাছতে সোধপোছ অব্যাহত ৰাখিছিলে আৰু আৰক্ষীৰ জিম্মাত যিহেতু প্ৰেৰণ কৰিছিলে ন্যায়ালয় আৰু তাৰ পাছত পুনৰ আজি যিহেতু আৰক্ষীৰ ম্যাদ উকলিছে, চাৰিদিনৰ যি আৰক্ষীৰ ম্যাদ আছিলে সেই ম্যাদ আজিৰ দিনটোত উকলিব আৰু পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব বিমান ৰয়।